ডিব্ৰুগড় ডন বস্কো হাইস্কুলৰ পৰা পঞ্চম স্থানে ডিব্ৰুগড়লৈ গৌৰৱ কঢ়িয়াই আনিছে লবজ্যোতি দাসে। আমি তেওঁৰ সৈতে পোনপটীয়াকৈ কথা পাতিম আৰু তেওঁ আমাৰ সৈতে উপস্থিত আছে। আশা কৰা ধৰণে ফলাফল লাভ কৰিছানে? নিউজ লাইভৰ পৰিয়ালৰ তৰফৰ প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ ভেৰি মাচ। কেনেকৈ আশা কৰিছিলা? মই আশা কৰিছিলোঁ যে ভাল ৰিজাল্ট এটা কৰি পিনে 96% এনে যেনেকৈ নহওক পাই যাম বুলি এই পৰীক্ষাটোত। প্ৰিপেৰেশ্যন মোৰ 10 hours to 12 hours হৈছিলে প্ৰত্যেক দিনা যেতিয়া ষ্টাডি লিভ পাইছিলোঁ স্কুলৰ পিছত। ভৱিষ্যতত মই প্ৰথমতেতো ছায়েন্স ষ্ট্ৰীমত পঢ়িম আৰু ছায়েন্স ষ্ট্ৰীমত পঢ়ি পিনে ৰিজাল্টটো চাই পিনে তাৰপিছত ডিচাইড কৰিম যে কোনটো লাইনত পঢ়িম। এতিয়ালৈকে ডিচাইড কৰা নাই? এতিয়ালৈকে ভালকৈ ডিচাইড কৰা নাই। তথাপি এটা মানুহৰ এম এটা থাকে, এম্বিশ্যন এটা থাকে, তেনেকুৱা ধৰণৰ একো নাই এতিয়ালৈকে, নাই বুলি ক'ব পাৰে। কীৰ্তি আছে, কি ক'ব আপুনি? আমি বহুত গৌৰৱ অনুভৱ কৰিছোঁ তাৰ কাৰণে, আৰু কি ক'ম আৰু। মাক আছে নিশ্চয়, পুত্ৰৰ গৌৰৱত মাতৃ আটাইতকৈ বেছি গৌৰৱান্বিত হয়, কি ক'ব আপুনি এই মুহূৰ্তত? মই বিৰাট সুখী হৈছোঁ একদম, মানে কি ক'ম আৰু, বহুত কষ্ট কৰিছে ই, একদম বহুত সৰুৰ পৰাই কষ্ট কৰিছে ই বহুতখিনি পঢ়াৰ, আৰু আগ্ৰহটো বহুত সৰুৰ পৰাই তাৰ বহুত বেছি মানে পঢ়াত। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী আমি গম পাইছোঁ, কেনেকুৱা ধৰণে আপুনি ছাপৰ্ট দিছিল আপোনাৰ ল'ৰাটো? মই মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ কৰিছিলোঁ, তাক হেৰি কৰিছিলোঁ, জাষ্ট মই ইমান তাৰ বিষয়ে তাৰ কাৰণে ইমান এটা কৰিবলগীয়া হোৱা নাই, জাষ্ট তাৰ লগ দিব লাগিছিলে ইমানটোৱে, বাকী সি নিজে নিজে হেৰি কৰিছিলে মানে। কি ক'ব আপুনি এই মুহূৰ্তত? মোৰ আজি ভাল লাগিছে ই এনেকুৱা ৰিজাল্ট এটা কৰিব বুলি, ইমানটো ভাল কৰিব বুলি ভবা নাছিলোঁ, কিন্তু পাব বুলি এটা আশা আছিলে। এই মুহূৰ্তলৈকে তেওঁ থিৰাং কৰা নাই, ভৱিষ্যতে তেওঁ কি হ'ব, কিন্তু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলৰ পাছতে তেওঁ সিদ্ধান্ত ল'ব তেওঁ কোন বিভাগত কেনেদৰে কি লাইনত তেওঁ পঢ়িব, কিন্তু বৰ্তমান তেওঁ বিজ্ঞান শাখাত নামভৰ্তি কৰিব, ক'ত পঢ়িম বুলি ভাবিছে এতিয়া, ঠিক কৈছে নেকি? ডিব্ৰুগড়ত ভাল কলেজ বহুত আছে, ৰাধাকৃষ্ণ আছে, চলব্ৰুক আছে, তেনেকুৱা তাৰ ভিতৰতে কোনোবা এখন যাম। হয়, ডিব্ৰুগড়তে পঢ়ি উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত ভাল ফলাফলৰ পাছত সিদ্ধান্ত ল'ব, আৰু ইতিমধ্যে প্ৰকাশ কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী পিতৃয়ে ইতিমধ্যে প্ৰকাশ কৰিছে বেছি কষ্ট কৰিব লগা হোৱা নাছিল, ডন বস্কো স্কুলৰ লগতে ডিব্ৰুগড়বাসীলৈ গৌৰৱ কঢ়িয়াই অনা কীৰ্তি ছাত্ৰগৰাকীলৈ পুনৰ আমাৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছে।